নৃত্য গীতে জীপাল জাগীৰোড মহাবিদ্যালয় প্ৰাংগণ। জাগীৰোডবাসীৰ বাবে সুখবৰ, জাগীৰোডৰ অগ্ৰণী শিক্ষানুষ্ঠান জাগীৰোড মহাবিদ্যালয়ে কঢ়িয়াই আনিলে গৌৰৱ। জাগীৰোড মহাবিদ্যালয়ে নাকৰ পৰা লাভ কৰিলে A+ গ্ৰেড, জিলাখনলৈ কঢ়িয়াই আনিলে গৌৰৱ। অধ্যক্ষ প্ৰবক্তা জাগীৰোড কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে মহাবিদ্যালয়ৰ পৰিয়ালে বিহু নাচি হোলীৰ ৰং লগাই এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি কৰে। লগতে নৃত্য গীতে জীপাল জাগীৰোড মহাবিদ্যালয় প্ৰাংগণ। আজি আনন্দ প্ৰকাশ কৰিছে আমাৰ মহাবিদ্যালয়ৰ পৰিয়ালে, অত্যন্ত খুব প্ৰকাশ কৰিছে যে জাগীৰোড মহাবিদ্যালয় এইবিলাক হ'বলৈ সক্ষম হৈছে। আচলতে মহাবিদ্যালয়ৰ পৰিয়ালে যথেষ্ট কষ্ট কৰিছিলে, ত্যাগ স্বীকাৰ কৰিছে যে নাকৰ এছেছমেণ্টটো ভাল গ্ৰেড পাব লাগে। আৰু এইখেতে অকল অধ্যক্ষ হিচাপে নহয়, আইচি হিচাপে নহয়, ছাত্ৰ ছাত্ৰী শিক্ষক হিচাপে নহয়, আমাৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে আৰু স্থানীয় ৰাইজে যথেষ্ট আশা কৰিছিলে মহাবিদ্যালয়ৰ পৰা। আন্তঃগাঁথনি আমি সম্পূৰ্ণ পৰিপূৰ্ণতা লাভ কৰিছোঁ আমি, গতিকে আমি A++ আশা কৰিছিলোঁ, কিন্তু যি কি নহওক আমি A+ পাবলৈ সক্ষম হৈছোঁ। তাৰ বাবে আমি আমাৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ সকলোকে, মহাবিদ্যালয়ৰ আমাৰ পৰিয়ালক, পৰিয়াল বুলি ক'লে আমাৰ পৰিচালনা সমিতিৰ সন্মানীয় সদস্যসকল, আমাৰ সহায়ত শিক্ষাগুৰুসকল, আমাৰ IQC কোঅৰ্ডিনেটৰ, আমাৰ কৰ্মচাৰীসকল, মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল, প্ৰাক্তন ছাত্ৰীসকল, অভিভাৱকসকল আৰু স্থানীয় ৰাইজ, লগতে সংবাদকৰ্মীসকল, সকলোৱে জাগীৰোড মহাবিদ্যালয় অত্যন্ত ভাল পায়। আৰু মহাবিদ্যালয় উত্তৰণত তেখেতসকলৰ অৱদান আছে। মই মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ, নাকক ধন্যবাদ জনাইছোঁ, আমাৰ ডাইৰেক্টৰ হায়াৰ এডুকেশ্যন অফিচৰ সকলোকে ধন্যবাদ জনাইছোঁ, UGCক ধন্যবাদ জনাইছোঁ, গুৱাহাটী বিশ্ববিদ্যালয়ক ধন্যবাদ জনাইছোঁ, আৰু শেহতীয়াকৈ নাকক আমি ধন্যবাদ জনাইছোঁ আমাৰ ফালৰ পৰা যে আমাক A+ দি আমাক উৎসাহিত কৰিলে। ধন্যবাদ। জাগীৰোডৰ পৰা প্ৰেজেণ্ট বৰাৰ ৰিপৰ্ট, নিউজ অসমীয়া।